সতেরোই সেপ্টেম্বর প্রধানমন্ত্রী নরেন্দ্র মোদীর জন্মদিনে আনুষ্ঠানিকভাবে উন্মোচন করা হবে অরুণোদয় জিরো পয়েন্ট থ্রি প্রকল্পের অরুণোদয় প্রকল্পের তৃতীয় সংস্করণে এবার হিতাধিকারীর সংখ্যা বেড়ে দাঁড়াবে চল্লিশ লক্ষে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা শুক্রবার কথা জানিয়েছেন জুলাইয়ে অরুণোদয় প্রকল্পের দ্বিতীয় সংস্করণ শুরু শেষ হয়ে যাওয়ার পর শুক্রবার থেকেই অরুণোদয় প্রকল্পের তৃতীয় সংস্করণের কাজ শুরু হয়ে গেছে এটা উল্লেখ করে মুখ্যমন্ত্রী জানান এই মাসে মানে অগস্টে অৰুণোদয় প্ৰকল্প দুই হাজাৰ ঊনৈছ চনৰ বাজেটত আমি প্ৰথমবাৰৰ বাবে অৰুণোদয় আঁচনিৰ ধাৰণাটো ৰাইজৰ সন্মুখলৈ লৈ আহিছিলোঁ আৰু তেতিয়া আমি এজন অৰুণোদয় হিতাধিকাৰীক আঠশ ত্ৰিশ টকাকৈ পৰিয়াললৈকে আমি প্ৰেৰণ কৰিছিলোঁ সেইটো আছিল অৰুণোদয় জিৰ' পইণ্ট ওৱান চৰকাৰ গঠন হোৱাৰ পিছত আমি অৰুণোদয় জিৰ' পইণ্ট টু তাৰমানে অৰুণোদয় দ্বিতীয় সংস্কৰণ আমি আৰম্ভ কৰিছিলোঁ আৰু দ্বিতীয় সংস্কৰণত আমাৰ বেনিফিচিয়াৰী সংখ্যা প্ৰায় আঠাইছ লাখ পৰিয়াল হিতাধিকাৰী হিচাপে আমাৰ সন্নিৱিষ্ট আছিলে কিন্তু দুটা তিনিটা অসুবিধা আছিলে যে তেতিয়া আমি কাৰো পৰা আধাৰ নম্বৰ লোৱা নাছিলোঁ কাৰো পৰা আমি তেওঁলোকৰ ৰেচন কাৰ্ডৰ ডিটেইলছ লোৱা নাছিলোঁ আৰু কাৰ্যত যেতিয়া আমি এটা সমীক্ষা কৰিছিলোঁ জৰীপ কৰিছিলোঁ তেতিয়া আমি দেখা পাইছিলোঁ যে বহুকেই বহু হিতাধিকাৰী যি ধৰণে গাঁৱত আমি পাব লাগে তেনেকৈ আমি পাবও পৰা নাছিলোঁ বা কিছুমান হিতাধিকাৰী হিচাপে যি যোগ্য নহয় তেওঁলোক হিতাধিকাৰী হৈ আছিল আৰু এবাৰ মই আপোনালোকক কৈছিলোঁ যে বহুত চৰকাৰী কৰ্মচাৰীয়েও হিতা অৰুণোদয় লৈ আছিলে সেইকাৰণে আমি যেতিয়া অৰুণোদয় তিনি আঁচনিটো আমি আৰম্ভ কৰিলোঁ তেতিয়া তাক আমি সম্পূৰ্ণ ব্যৱস্থিত কৰিলোঁ আমি প্ৰথমবাৰৰ বাবে অসমৰ প্ৰত্যেকটো পুলিং বুথত পুলিং বুথৰ জনসংখ্যা অনুসৰি আমি অৰুণোদয় আঁচনি হিতাধিকাৰী নিৰ্বাচিত কৰিব ক'লোঁ আৰু যোৱা ছমাহ ধৰি এটা দীঘলীয়া প্ৰক্ৰিয়া আমাৰ গাঁওসমূহত চলি থাকিলে আৰু এতিয়া প্ৰত্যেকজন অৰুণোদয় হিতাধিকাৰী যিটো পইণ্ট থ্ৰীৰ কাৰণে নিৰ্বাচিত হৈছে তেওঁলোক আধাৰৰ সৈতে জড়িত এপিক কাৰ্ডৰ সৈতে জড়িত আৰু গোটেই অসমৰ শেষ পুলিং বুথটোৰো যদি একেবাৰে ডিমা হাচাও পাহাৰৰ মাজত আছে সেই পুলিং বুথটোৰ পৰাও হিতাধিকাৰী আমি নিৰ্বাচিত কৰিব পাৰিছোঁ বি টি এ ডিক বাদ দি বি টি এ ডিত প্ৰক্ৰিয়াটো এতিয়াও চলি আছে আমাৰ সৰ্বমুঠ অৰুণোদয় হিতাধিকাৰীৰ পৰিয়াল এইবাৰ চল্লিছ লাখ হ'বগৈ